বন্ধু বান্ধবী সকল নমস্কার, স্বাগতম জানাইছো মোৰ চেনেল গীতিকা দিলৈ। আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো অসমীয়া খাৰৰ তৰকাৰী। আচলতে এই খাৰৰ তৰকাৰীখন বেলেগ বেলেগ বস্তুৰে বনাব পাৰি, কিন্তু মই আজি লৈ আহিছো পানীলাও খাৰ। এই পানীলাও খাৰখন দুই ধৰণেৰে বনাব পাৰি, মাছ দি বনাব পাৰি আৰু মাছ নিদিয়াকৈও বনাব পাৰি। মাছ দিলে যিমান টেষ্টি হয়, মাছ নিদিলেও যে টেষ্টি নহয় সেইটো কথা নহয়। মাছ নিদিয়াকৈও বহুত টেষ্টি হয় এই পানীলাও তৰকাৰীখন, পানীলাও খাৰৰ তৰকাৰীখন। গতিকে মই আপোনালোকৰ ওচৰলৈ আজি মাছ নিদিয়াকৈ এই খাৰৰ তৰকাৰীখননো কেনেকৈ বনায় সেইটো লৈ আহিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া আহোঁ পানীলাও খাৰখন বনাবলৈ কি কি বস্তুৰ প্ৰয়োজন হয়। মই পানীলাওখিনি এনেধৰণে কুটি লৈছোঁ। তাৰপিছত মছলাৰ ভিতৰত আদা অকণমান লৈছোঁ, কেঁচা জলকীয়া দুটা লৈছোঁ আৰু কলাখাৰ অকণমান লৈছোঁ। এতিয়া কেৰাহীটো গৰম হ'বলৈ দি অকণমান মিঠাতেল দি দিছোঁ, বহুত বেছি নহয়, অকণমান। মিঠাতেলখিনি গৰম হৈ গ'ল, এতিয়া মই পানীলাওখিনি দি দিছোঁ। পানীলাওখিনি মই ধুনীয়াকৈ তেলখিনিৰ লগত মিক্স কৰি দিছোঁ। মই কলাখাৰ কেনেকৈ প্ৰস্তুত কৰে আপোনালোকক আন এটি ভিডিঅ'ত দেখুৱাম। কলগছৰ পৰা বা কলৰ বাকলিৰ পৰা কেনেধৰণে খাৰ প্ৰস্তুত কৰিব পাৰি, আমি অসমীয়া মানুহে কেনেধৰণে খাৰ প্ৰস্তুত কৰোঁ, সেইটো ভিডিঅ' মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। আপোনালোকে খাৰ নাথাকিলে চ'দাও ইউজ কৰিব পাৰে। এনেদৰে মই ঢাকনিখন লগাই দিছোঁ। অকণমান পিছত ঢাকনিখন আঁতৰাই আকৌ দুবাৰ তিনিবাৰ এনেকৈ লৰাই দিছোঁ। আপোনালোকে ঢাকনিখন দুবাৰ তিনিবাৰমান দি খালী তেলখিনিতে অকণমান এনেদৰে ভাজি থাকিব, একো নিদিয়াকৈ। এনেধৰণে পানীলাওখিনি অকণমান মজিবলৈ আৰম্ভ কৰিছে। এতিয়া মই তাত আদা আৰু কেঁচা জলকীয়া দি দিম। আদা আৰু কেঁচা জলকীয়াখিনি একেলগে মই পেষ্ট বনাই লৈছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি। হালধি গুড়ি, আৰু খাৰ অকণমান দি দিছোঁ। এতিয়া মই গোটেইখিনি বস্তু দিয়া হৈ গ'ল আৰু ধুনীয়াকৈ লৰাই দিছোঁ গোটেইখিনি, যাতে মছলা আৰু পানীলাওখিনি মিক্স হৈ যায়। এই ঢাকনিখন লগাই দিছোঁ। এনেদৰে আপোনালোকে ঢাকনিখন আঁতৰাই আকৌ লৰাই দিব, এনেকৈ দুবাৰ তিনিবাৰ পানীলাওখিনি ভালদৰে সিজি নোযোৱালৈকে এনেদৰে আপোনালোকে ঢাকনিখন দি লৰাই থাকিব। শেষৰ পিনে গেছৰ ফ্লেমটো ল' কৰি দিলে হ'ল, নহ'লে তলত লাগি যাবও পাৰে। প্ৰায় মোৰ খাৰৰ তৰকাৰী ৰেডি হৈছে।
লগতে মো খাৰ তৰকাৰী ৰেডি হৈ গ'ল। আপোনালোকে বনাই চাব, ভাল লাগিলে মোক কমেণ্ট কৰিব কেনেকুৱা লাগিছে খাৰৰ তৰকাৰীখন খাই। আৰু আপোনালোকে যদি এনেকৈ বনাইছে সেইটো মোক কমেণ্ট কৰি জনাব, নহ'লে আপোনালোকে যদি বেলেগ ধৰণে বনায় সেইটো মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই আন এটা ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈকে আহোঁ, ধন্যবাদ।